আজি আমি মাছৰ কাহিনী কম, আজি আমি ৰঙা আপেলৰ কাহিনী কম। আপুনি জানেনে মাছৰ নামত আমি কি খাই আছো? আপুনি জানেনে বজাৰৰ ফল মূলত কি বৰবিহ থাকে? লাহে লাহে যেন মৰি আহিছো আমি, লাহে লাহে কমি আহিছে আমাৰ আয়ুস। আজি মাছ আৰু ফল মূলৰ আঁৰৰ বিষাক্ত কাহিনী কম, কম বৰবিহৰ কবলত কেনেকৈ পৰিল অসম। সন্ধিয়া 7:55 মিনিটত DY ইনডেপ্থ নীলাক্ষীৰ সৈতে।